নমস্কাৰ কিছু সাংঘাতিক ধৰণৰ তথ্য আজি দেখুৱাব বিচাৰিছোঁ যিখিনি আমাৰ প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীয়ে জনা উচিত অভিভাৱকে জনা উচিত শিক্ষক শিক্ষয়িত্ৰীয়ে জনা উচিত কাৰণ একাংশ শিক্ষকৰ ভুলৰ বাবে কেনেকৈ ছাত্ৰ ছাত্ৰী বঞ্চিত হ'বলগীয়া হয় অৱশেষত কিন্তু আমাৰ বহু ছাত্ৰ ছাত্ৰীয়ে ন্যায় পালে কি ন্যায় পালে তেওঁলোকৰ লগত কি অন্যায় হৈ আছিল সকলো আজি মই দেখুৱাম ইয়াত আৰু এইখিনিতে এটা অনুৰোধ কাৰণ কিছুসংখ্যক শিক্ষক শিক্ষয়িত্ৰীয়ে যিসমূহ বহি চেক কৰে সেই বহীসমূহৰ ভিত্তিতেই যিহেতু ছাত্ৰ ছাত্ৰীসকলৰ ৰিজাল্ট কাউন্সিলে ঘোষণা কৰে গতিকে কাউন্সিললৈ এটাই অনুৰোধ পৰৱৰ্তী পৰ্যায়ৰ ৰিজাল্টসমূহত পাৰিলে অন্ততঃ পুনৰীক্ষণ এটা কৰাই যাতে ৰিজাল্ট ঘোষণা কৰে কাৰণ প্ৰত্যেক ছাত্ৰ ছাত্ৰীয়ে পুনৰীক্ষণ যিহেতু নকৰায় আৰু এইবাৰ পুনৰীক্ষণৰ ফলত কি সাংঘাতিক তথ্য আহিছে ইয়াত চাওক এয়া হৈছে পূৰ্বত পোৱা নম্বৰ আৰু এইখন হৈছে নতুন নম্বৰৰ তালিকা আগত 32 পোৱা ষ্টুডেণ্টজনে ইংলিছত আজি 78 পাবলৈ সক্ষম হ'ল ফাৰ্ষ্ট ডিভিজন আহি গ'ল 30 পাইছিলে ইংলিছ 86 পালে 64 পোৱাজনে 65 পালে 38 পোৱাজনে 88 পালে 39ৰ পৰা 80 হ'লগৈ 57ৰ পৰা 86 72ৰ পৰা 77 27 পাই আছিলে 82 হৈ গ'ল 65 পোৱাজনে 95 পাই গ'ল অল্টাৰনেটিভ ইংলিছ মানে কি এইবিলাক এই ওপৰত চাওক 46 পোৱাজনে 86 38 পোৱাজনে 90 ঠিক আছে 38 পোৱাজনে 86 এইবিলাক 32জনে 85 অৰ্থাৎ ইয়াৰ পৰা এটা কথা আমাৰ স্পষ্ট হৈ পৰিছে যে আমাৰ একাংশ শিক্ষক শিক্ষয়িত্ৰীয়ে তেওঁলোকে কপিসমূহ হয়তো তেওঁলোকে ঠিকমতে চেক কৰা নাছিলে বা নম্বৰ এণ্ট্ৰি কৰাত ভুল কৰিছে আৰু ফলত গৈ কাউন্সিলৰ বদনাম হৈ গৈ গতিকে সেয়েহে কাউন্সিলৰ ওচৰতো এটা অনুৰোধ জনাইছোঁ আৰু আছে কাউন্সিলৰ ওচৰতো অনুৰোধ জনাইছোঁ যাতে এনেকুৱা ধৰণৰ ভুল কৰি ছাত্ৰ ছাত্ৰীক বিপদে নেপেলায় যাতে পৰৱৰ্তী সময়ত ৰিজাল্ট ঘোষণাৰ আগত আকৌ এবাৰ পুনৰীক্ষণ হয় কাৰণ বা পুনৰীক্ষণ প্ৰক্ৰিয়াটো যাতে অলপ ষ্ট্ৰিক্ট কৰি দিয়ে যেতিয়া মাৰ্কসমূহ এণ্ট্ৰি কৰা হ'ব তাৰ পূৰ্বে ইয়াতেও চাওক 20 পোৱাজনে 40 পালেগৈ 23 পোৱাজনে 52 30 পোৱাজনে 55 21ৰ পৰা 51 অৰ্থাৎ সাংঘাতিক ধৰণৰ 34 পাই আছিলে 90 প্লাছ হৈ গ'ল মেথমেটিক্সত 99 হৈ গ'ল কি অদ্ভুত ধৰণৰ কথা গতিকে ইমান ভুল মই ইয়াত যিখিনি দেখুৱাইছোঁ প্ৰত্যেকটোতে চেঞ্জ হোৱা মাৰ্কবিলাক চাওক গতিকে আমি এই ক্ষেত্ৰত কাক দোষাৰোপ কৰিম বা কাক দোষাৰোপ কৰিলে আমাৰ ছাত্ৰ ছাত্ৰীয়ে ন্যায় পাব আমাৰ তাত কোনো সমাধান নাই কাৰণ আজি একাংশই ন্যায় পালে যদি কোনোবাই ৰিভেলুৱেশ্যন নকৰিলে হয়তো তেওঁলোকৰ ৰিজাল্ট তেনেকৈ থাকিল গতিকে আমাৰ কাউন্সিলৰ ওচৰত এটাই অনুৰোধ যাতে পৰৱৰ্তী সময়ত ছাত্ৰ ছাত্ৰীসকলৰ কথা ভাবি ৰিভেলুৱেশ্যন এবাৰ কৰি ৰিজাল্ট দিব নোৱাৰিলেও কমচে কম যেতিয়া ৰিজাল্টটো দিয়া হয় তাৰ পূৰ্বে যেতিয়া মাৰ্কখিনি লোৱা হ'ব এবাৰ বহীখিনি যাতে ভালকৈ আকৌ এবাৰ নিৰীক্ষণ কৰে বা বহী নিৰীক্ষণ প্ৰক্ৰিয়াটো যাতে অলপ ষ্ট্ৰিক্ট কৰে ধন্যবাদ